নমস্কাৰ বন্ধু বান্ধৱীসকল আমাৰ ৰাখিবল চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ আজি আপোনালোকক মই জনাম যে ব্ৰীজ এপিল সূৰ্য গ্ৰহণৰ কথা এই সূৰ্য গ্ৰহণত পাঁচ ৰাশিৰ কপাল ফুলিব আৰু সাত ৰাখিৰ ভয়ংকৰ বিপদ হ'ব পাৰে কি কি কাম কৰিব নালাগে আৰু কি কি প্ৰতিকাৰ আপোনালোকে ঘৰত কৰিব পাৰিব সমস্যাবোৰৰ পৰা বাচিবলৈ আপোনালোকে কেনেকুৱা ধৰণৰ প্ৰতিকাৰ কৰিব লাগিব লগতে জানিব পাৰিব যে সূৰ্যগ্ৰহণৰ সম্পূৰ্ণ সময়সূচীৰ কথা সম্পূৰ্ণ জানিবৰ কাৰণে ভিডিঅ'টো মনোযোগ সহকাৰে শেহলৈকে চাই চাব আৰু যদি ভিডিঅ'টো ভাল লাগে লাইক এটা কৰি আমাৰ মনোবল বহাব আৰু আপোনালোকৰ বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰি তেওঁলোককো উপকৃত কৰিব প্ৰথমতে আমি জানি লওঁ আহক সূৰ্যগ্ৰহণৰ সময়সূচীৰ প্ৰথম সূৰ্যগ্ৰহণ সূৰ্যগ্ৰহণ আৰম্ভ হব ৰাতিপুৱা সাত বাজি চাৰি মিনিটত আৰু সূৰ্য গ্ৰহণ অন্ত পৰিব দুপৰীয়া বাৰ বাজি ঊনত্ৰিশ মিনিটত এই সূৰ্যগ্ৰহণৰ সময়ত আপোনালোকে কেতিয়াও খালী চকুৰে ওপৰলৈ নাচাব সূৰ্যগ্ৰহণ আৰম্ভ হোৱা বাৰ ঘণ্টাৰ আগতেই চুতক কাল আৰম্ভ হৈ পৰে শাস্ত্ৰৰ মতে চুতক কালক বহু অশুভ বুলি মনা যায় সেইকাৰণে চুতক কালৰ সময়ত আপোনালোকে একো শুভ কাম কৰিব নালাগে বা কোনো মাংগলিক অনুষ্ঠান ঘৰত অনুষ্ঠিত কৰিব নালাগে জ্যোতিষাস্ত্ৰৰ অনুসৰি চুতক কালত আপোনালোকৰ ঘৰত সদায় শান্ত মনে থকাটো দৰকাৰ সূৰ্যগ্ৰহণৰ সময়ত আপোনালোকে চোতক কালত কেতিয়াও এইবোৰ কাম কৰিব নালাগে ভাৰতত সূৰ্যগ্ৰহণ দেখিবলৈ পোৱা নাযাব সেইকাৰণে এইবাৰ সূৰ্য গ্ৰহণৰ চুতক কাল ভাৰতত কেতিয়াও নহব সেইকাৰণে আপোনালোকে এই সময়ত শুভকাম কৰিব পাৰিব সূৰ্য গ্ৰহণৰ উচ্চ ৰাশিত মেঘ থাকিব ইয়াৰ লগতে বুধ আৰু ৰাহু থকা দেখিবলৈ পোৱা যাব আৰু গ্ৰহণৰ দুইদিন পিছত বৃহস্পতি ৰাশিৰ পৰিৱৰ্তন ঘটা দেখিবলৈ পোৱা যায় সেই ক্ষেত্ৰত জ্যোতিষবিদসকলে কৈছে যে ই বহুত গুৰুত্বপূৰ্ণ জ্যোতিষশাস্ত্ৰ অনুসৰি গ্ৰহণৰ ফলত ৰাশিৰ ওপৰত বহু প্ৰভাৱ পৰিব পাৰে ইয়াৰ ফলত মেঘৰাশিৰ ওপৰত সৰ্বাধিক প্ৰভাৱ পৰিব আৰু অশ্বিনী নক্ষত্ৰ মেঘৰাশিত থকাৰ কাৰণে মেঘৰাশী লোকসকলে সাৱধানতা অৱলম্বন কৰি চলিব লাগিব সেইকাৰণে ইয়াৰ প্ৰভাৱ মেঘৰাশিৰ ওপৰত বেছি দেখিবলৈ পোৱা যায় ইয়াৰ ফলত গ্ৰহণৰ সময়ত মেঘৰাশি লোকসকলে সাৱধানতা অৱলম্বন কৰাটো বেছি ভাল ইয়াৰ লগতে সিংহৰাশি কন্যা ৰাশি বিশ্বিক ৰাশি আৰু মকৰ ৰাশি লোকসকলে গ্ৰহণৰ সময়ত আপোনালোকৰ কৰ্মক্ষেত্ৰত খেলিমেলি হোৱাৰ সম্ভাৱনা দেখিবলৈ পাব লগতে আপোনালোকে অলপ সাৱধানতাও অৱলম্বন কৰিব কিন্তু এই গ্ৰহণৰ ফলত মিথুন ৰাশি বিষ ৰাশি ধনুৰাশি আৰু মীনৰাশি লোকসকলৰ ওপৰত শুভ প্ৰভাৱ পৰিব তেওঁলোকৰ গ্ৰহণক্ষত্ৰৰ পৰিৱৰ্তনৰ ফলত কোনো নতুন যোগাযোগৰ সম্ভৱ দেখিবলৈ পোৱা যাব পোনপ্ৰথমে আহিছোঁ আমি মেঘৰাশীলৈ মেঘৰাশী জাতক জাতিকাসকলে গ্ৰহণৰ সময়ত কিছু সাৱধানতা অৱলম্বন কৰিব তেওঁলোকে একো এনেকুৱা ডাঙৰ কাম কৰিব নালাগে বা কোনো ডাঙৰ কামৰ কাৰণে আপোনালোকে আগভাগ ল'ব নালাগে ধৰ্মীয় ক্ষেত্ৰত সদায় আগভাগ আপোনালোকে ল'ব লাগে বা কাৰোবাক আপোনালোকে এই গ্ৰহণৰ সময়ত কেতিয়াও কথা দিব নালাগে ভ্ৰমণ কৰিলেও সাৱধানতাৰে আপোনালোকে ভ্ৰমণ কৰিব ৰাজনৈতিক ক্ষেত্ৰত কথা বতৰা কওঁতেও অলপ সংযম হৈ আপোনালোকে কথা বতৰা ক'ব কিন্তু খেল ধেমালিৰ কাৰণে আপোনালোকৰ বহু ভাল দেখিবলৈ পোৱা যায় ব্যৱসায়িক বাণিজ্যৰ ক্ষেত্ৰত মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পাব পাবলগীয়া ধন লাভ কৰিব কিন্তু সম্পূৰ্ণভাৱে লাভ কৰিব নোৱাৰিব বিষৰাশী জাতক জাতিকাসকলৰ গ্ৰহণৰ ফলত শুভ প্ৰভাৱ পৰা দেখিবলৈ পোৱা যায় ইয়াৰ ফলত আপোনালোকে কৰ্মক্ষেত্ৰত নতুন নতুন সুযোগ সুবিধা লাভ কৰিব পাৰিব আৰ্থিক ক্ষেত্ৰতো আপোনালোকৰ উন্নত ফল দেখিবলৈ পোৱা যাব যিকোনো ক্ষেত্ৰত আপোনালোকে আগভাগ ল'লে সফলতা লাভ কৰা দেখিবলৈ পোৱা যায় ক'ৰবাৰ পৰা ঘৰত হঠাৎ অৰ্থ লাভৰো যুগ দেখিবলৈ পাব বহুদিনৰ পৰা ঘৰত হৈ থকা বেমাৰ আজাৰ সাম কাটিব আপোনালোকৰ নতুনকৈ সম্পদ কিনাৰো যুগ আপোনালোকৰ দেখিবলৈ পোৱা যায় কোনো নতুন কামত যোগদান কৰাৰ যুগ আপোনাৰ আপোনালোকৰ নামি আহিব এই গ্ৰহণৰ ফলতেই কাৰণ এই গ্ৰহণৰ ফলত ৰাশিৰ ওপৰত ভাল প্ৰভাৱ পৰা দেখিবলৈ পোৱা যাব মিথুৰাশি জাতক জাতিকাসকলৰো গ্ৰহণৰ ফলত শুভ প্ৰভাৱ পৰা দেখিবলৈ পোৱা যায় বহুদিনৰ পৰা ৰৈ থকা কাম আপোনালোকৰ হৈ উঠিব বা বহুদিনৰ পৰা পাবলগীয়া সম্পদ আপোনালোকে লাভ কৰিব পাৰিব পৈতৃক সম্পত্তি লাভৰো যুগ দেখিবলৈ আপোনালোকৰ পোৱা যায় ঘৰত অতিথি আলহীৰ আগমনৰ ফলত আপোনালোকৰ মনটো আনন্দিত হৈ পৰিব ভ্ৰমণৰ প্ৰবল যুগ আপোনালোকৰ নামি আহিব প্ৰেমত আনন্দ হ'ব ব্যৱসায়িক বাণিজ্যৰ ক্ষেত্ৰতো আপোনালোকৰ উন্নতি বাঢ়িব দাম্পত্য জীৱনতো সুখ শান্তিৰ মাজেৰে পাৰ কৰিব পৰা দেখিবলৈ পোৱা যাব কাৰ্যকৰী পৰিকল্পনা বহু পৰিমাণে আপোনালোকৰ সিদ্ধি হৈ পৰা দেখিবলৈ পোৱা যায় মামলা বোকদ্যমৰ লগত জড়িত লোকসকলে জয়ৰ মুখ দেখা পাব কৰ্কট ৰাশি লোকসকলৰ কাৰণে গ্ৰহণৰ ফলত আপোনালোকৰ মধ্যম প্ৰভাৱ দেখিবলৈ পোৱা যাব নতুনকৈ কিবা শুভ কাম কৰিব বিচাৰিলে কৰিব পাৰিব কিন্তু মাংগলিক অনুষ্ঠান আপোনালোকে ঘৰত নকৰাটোৱেই মংগলময় ঘৰত যদি নতুনকৈ মূল্যবান সম্পদ ক্ৰয় কৰিব বিচাৰে বা আপোনালোকে যদি ঘৰত যান বাহন ক্ৰয় কৰিব বিচাৰে তেনেহ'লে কৰিব পাৰিব কেৰিয়াৰৰ ক্ষেত্ৰত আপোনালোকৰ ঘৰলৈ এটা ভাল খবৰ অহাৰ যুগ দেখিবলৈ পোৱা যায় গ্ৰহণৰ ফলত কিছু পৰিমাণে আপোনালোকৰ ভাগ্য সলনি হ'লেও আপোনালোকে নিজৰ চেষ্টা নিশ্চয় অব্যাহত ৰাখিব লাগিব পিতৃ মাতৃ স্বাস্থ্য আগতকৈ উন্নত হৈ পৰিব যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্যত আপোনালোকে চকু ৰাখিব লাগিব নতুনকৈ যদি যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰিব বিচাৰে তেনেহ'লে আপোনালোকে কৰিব পাৰিব কিন্তু বিনিয়োগৰ ক্ষেত্ৰত কিছু চকু ৰাখিবলগীয়া আপোনালোকৰ হ'ব পাৰে ব্যৱসায়িক বাণিজ্যত মধ্যম দেখিবলৈ পোৱা যায় বন্ধুবৰ্গৰ লগত থাকোঁতে কিন্তু আপোনালোকৰ মনটো আনন্দ হৈ থাকিব সিংহৰাশি জাতক জাতিকাসকলৰ এই সূৰ্য গ্ৰহণৰ ফলত আপোনালোকে কিছু সাৱধানতা অৱলম্বন কৰি চলিব লাগিব কোনো লোককে যাতে আপোনালোকে টান কথা নকয় তাৰ প্ৰতি লক্ষ্য ৰাখিব আৰু কাৰোবাক কথা কোৱাৰ ক্ষেত্ৰত বিশেষকৈ সংযম হ'ব লাগিব বিশেষকৈ ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলে সামাজিক ক্ষেত্ৰত কথা কওঁতে অলপ সংযম হ'ব কাৰ্যকৰী পৰিকল্পনা সিদ্ধিৰ ক্ষেত্ৰত আপোনালোকৰ বিফল দেখিবলৈ পোৱা যাব পাৰে ভ্ৰমণ কৰিব বিচাৰিলে কৰিব পাৰিব কিন্তু ভ্ৰমণৰ ফলতো অৱান্তিক খৰচৰ মাত্ৰা বৃদ্ধি পাব পাৰে সন্তানৰ চকু ৰাখিব লাগিব ব্যৱসায়িক বাণিজ্যৰ ক্ষেত্ৰত মধ্যম ফল দেখিবলৈ পোৱা যায় দাম্পত্য জীৱনত তৃতীয় পক্ষৰ সোমাই পৰিব পাৰে সেইকাৰণে কিছু সাৱধানতা অৱলম্বন কৰিব নিজৰ খঙক নিয়ন্ত্ৰণ কৰি ৰাখিব নোৱাৰিলে আপোনালোকৰ ডাঙৰ বিপদ হোৱাৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে ইয়াৰ পিছত আহিছোঁ আমি কন্যাৰশিলৈ কন্যা ৰাশি জাতক জাতিকাসকলৰ এই সূৰ্য গ্ৰহণৰ ফলত আপোনালোকৰ ওপৰত মধ্যম প্ৰভাৱ পৰিব যদিও কিছু কিছু ক্ষেত্ৰত আপোনালোকৰ বিপদ অহাৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে কাৰোবাৰ প্ৰতি আপোনালোকৰ খং ভাৱ বেছিকৈ বৃদ্ধি পোৱা দেখিবলৈ পোৱা যায় খেল ধেমালি কৰা লোকসকলৰ কাৰণে আপোনালোকে সাৱধানতা অৱলম্বন কৰিব স্বাস্থ্যৰ অৱনতি ঘটিব পাৰে আপোনালোকৰ বন্ধুবৰ্গৰ লগত থাকোঁতে কোনো বিশ্বাসঘাতকতা বন্ধুৱে যাতে ঠগ প্ৰবঞ্চনাৰ বলি কৰি তুলিব নোৱাৰে তাৰ প্ৰতি আপোনালোকে লক্ষ্য ৰাখিব লাগিব চাকৰিয়ালসকলৰ অবান্তিক খৰচৰ মাত্ৰা বৃদ্ধি পাব পাৰে পাবলগীয়া ধন আপোনালোকে লাভ কৰিব নোৱাৰিব পাৰে আৰু ঠিকা ঠিকলি কৰা লোকসকলে লচৰ সন্মুখীন হ'বলগীয়া হ'ব পাৰে মাটি বাৰীক লৈ সৰু সুৰা কথাতে আপোনালোকৰ কণ্ডল যাতে ঘৰত সৃষ্টি নহয় তাৰো প্ৰতি আপোনালোকে লক্ষ্য ৰাখিব ইয়াৰ পিছত আহিছোঁ আমি তুলাৰাশিলৈ তুলাৰাশিৰ জাতক জাতিকাসকলৰ এই সূৰ্য গ্ৰহণৰ ফলত মধ্যম প্ৰভাৱ দেখিবলৈ পোৱা যায় অচিনী নক্ষত্ৰ আপোনালোকৰ গ্ৰহৰ ওপৰত থকাৰ কাৰণে আপোনালোকৰ মধ্যমভাৱে পাৰ হোৱা দেখিবলৈ পোৱা যাব নতুন চিন্তা আপোনালোকে কৰিব বিচাৰিলে কৰিব পাৰিব ৰাজনৈতিক ক্ষেত্ৰত আপোনালোকৰ সন্মান বৃদ্ধি পাব পঢ়া শুনাৰ ক্ষেত্ৰত আপোনালোকে অগ্ৰগতি হ'ব পাৰে ভ্ৰমণৰ ক্ষেত্ৰত আপোনালোকৰ চিন্তা বৃদ্ধি পোৱাৰ যুগ দেখিবলৈ পোৱা যায় ক্ষেত্ৰত গতানুগতিক হিচাপে পাৰ হ'ব আৰু ব্যৱসায়িক বাণিজ্যৰ ক্ষেত্ৰতো মধ্যম হিচাপে পাৰ হ'ব বন্ধুবৰ্গৰ লগত থাকি আপোনালোকৰ সংগ সুখ লাভ হোৱা দেখিবলৈ পোৱা যাব দাম্পত্যৰ ক্ষেত্ৰত মধ্যম দেখিবলৈ পোৱা যায় ক'ৰবালৈ আপোনালোকে যাওঁতে কিছু চিন্তা চৰ্চা কৰি যোৱাটো মংগলময় বুলি ক'ব পৰা যায় বৃশ্বিক ৰাখি লোকসকলে এই সূৰ্য গ্ৰহণৰ সময়ত আপোনালোকে সাৱধানতা অৱলম্বন নিশ্চয় কৰিব কাৰণ ক'ৰবাৰ পৰা আপোনালোকৰ ঘৰলৈ বিপদ অহাৰ সম্ভাৱনা দেখিবলৈ পোৱা যায় আগতে কৰি থোৱা ভুলৰ আপোনালোকে পৰিত্ৰাণ লাভ কৰিব এইবাৰ পিতৃ মাতৃ স্বাস্থ্য অৱনতি ঘটিব পাৰে নিবনুৱা সমস্যা বৃদ্ধি পাব পাৰে কাৰোবাৰ পৰা লোৱা ধন আপোনালোকে আদায় কৰিবলগীয়া হ'ব পাৰে ৰাজনৈতিক ক্ষেত্ৰত মধ্যম হিচাপে পাৰ হ'ব প্ৰেমৰ ক্ষেত্ৰত মধ্যম হিচাপে পাৰ হ'ব সন্তানক লৈ হতাশ হোৱাৰ সম্ভাৱনা দেখিবলৈ পোৱা যায় কৰ্মক্ষেত্ৰতো আপোনালোকৰ অনুকূল হিচাপে পাৰ হ'ব সূৰ্য গ্ৰহণ আৰম্ভ হোৱাৰ বাৰ ঘণ্টাৰ আগৰ পৰাই আপোনালোকে ঘৰত কোনো শুভ কাম আৰম্ভ নকৰাটোৱেই মংগলময় বুলি ক'ব পাৰি বা কোনো মাংগলিক অনুষ্ঠান আপোনালোকে অনুষ্ঠিত নকৰিব কাৰ্যকৰী পৰিকল্পনা সূৰ্যগ্ৰহণৰ বাৰ ঘণ্টাৰ আগৰ পৰাই নকৰাটো আপোনালোকৰ কাৰণে ভাল ইয়াৰ পিছত আহিছোঁ আমি ধনুৰাশিলৈ ধনুৰাশি লোকসকলৰ এই সূৰ্যগ্ৰহণৰ ফলত আপোনালোকৰ শুভ প্ৰভাৱ পৰা দেখিবলৈ পোৱা যাব ৰৈ থকা কামো আপোনালোকৰ হৈ উঠিব পাবলগীয়া সম্পত্তিও আপোনালোকে লাভ কৰিব পাৰিব দাম্পত্যৰ ক্ষেত্ৰত সুখ শান্তি বৃদ্ধি পাব ব্যৱসায়ত উন্নতি হ'ব কৰ্মক্ষেত্ৰতো আপোনালোকৰ বহু সমস্যা সমাপ্ত ঘটা দেখিবলৈ পোৱা যায় ভ্ৰমণৰ ফলতো আপোনালোকৰ মন আনন্দ হৈ পৰিব নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলে নতুন নতুন সুযোগ সুবিধা লাভ কৰিবলৈ সক্ষম হ'ব স্বাস্থ্যও আগতকৈ উন্নত হৈ পৰা দেখিবলৈ পোৱা যায় ঘৰুৱা পৰিৱেশো সুন্দৰ হৈ পৰিব আৰু বিয়া বাৰুৰ ক্ষেত্ৰতো আপোনালোকে আগভাগ লব পাৰিব ঘৰত নতুনকৈ বিবাহৰ প্ৰস্তাৱ অহাৰ যুগ দেখিবলৈ আপোনালোকে পাব ঠিকা ঠুকলি কৰা লোকসকলে নতুন কামৰ সম্ভেদ পাব এই সূৰ্যগ্ৰহণৰ ফলত মকৰ ৰাশি জাতক জাতিকাসকলৰ ওপৰত ভাল প্ৰভাৱ নপৰিব সেইকাৰণে সাৱধানতা আপোনালোকে অৱলম্বন কৰি চলিব লাগিব কোনো মাংগলিক কাম অনুষ্ঠিত কৰাৰ আগতেই আপোনালোকে ভালদৰে চাই বুজি লোৱাৰ পিছতহে মাংগলিক কাম অনুষ্ঠিত কৰিব কাৰোবাৰ প্ৰতি আপোনালোকৰ খং ভাৱটো বৃদ্ধি পাব পাৰে আৰু আপোনালোকৰ ঘৰৰ পৰা হঠাৎ অৰ্থৰ অৱনতি ঘটিব পাৰে বা অৰ্থৰ অবান্তিক খৰচ বৃদ্ধি পাব পাৰে কাৰোবাক সহায় কৰিবলৈ গৈও আপোনালোকে বিপদৰ সন্মুখীন হোৱাৰ সম্ভাৱনাহে দেখিবলৈ পোৱা যাব সেইকাৰণে অলপ সাৱধানতা অৱলম্বন কৰি আপোনালোকে চলিব অচিনাকি ব্যক্তিৰ পৰা যিমান পাৰে দূৰত্ব বজাই ৰাখিবলৈ চেষ্টা কৰাটো আপোনালোকৰ কাৰণে মংগলময় ইয়াৰ পিছত আহিছোঁ আমি কুম্ভৰাশিলৈ কুম্ভৰাশি জাতক জাতিকাসকলৰ এই সূৰ্যগ্ৰহণৰ ফলত আপোনালোকৰ প্ৰভাৱ মধ্যম দেখিবলৈ পোৱা যাব পাৰে ইমান অসুবিধা আপোনালোকে দেখিবলৈ নাপাব সাধাৰণভাৱে আপোনালোকে কামবোৰ কৰি যাব তেতিয়া আপোনালোকৰ দিনবোৰ সুন্দৰভাৱে পাৰ হ'ব দাম্পত্য জীৱন সুখৰে হোৱা দেখিবলৈ পোৱা যায় ব্যৱসায়িক বাণিজ্যৰ ক্ষেত্ৰত মধ্যম হ'ব দৈনন্দিন কাম ক্ষেত্ৰতো আপোনালোকৰ মধ্যম দেখিবলৈ পোৱা যায় সন্তানৰ পৰা মনটো আনন্দিত হৈ আপোনালোকৰ পৰিব পাৰে প্ৰেমত উৎসাহ বৃদ্ধি পাব ভ্ৰমণ কৰিব বিচাৰিলে ও চুবুৰীয়াৰ লগত থাকোতে কিন্তু সাৱধানতা অৱলম্বন কৰিব লাগিব ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলে সামাজিক ক্ষেত্ৰত মান সন্মান বৃদ্ধি কৰিব পাৰিব নিবনুৱা সমস্যা হ্ৰাস পাবলৈ ধৰিব পিতৃ মাতৃ স্বাস্থ্য মধ্যম হিচাপে পাৰ হব তথাপিও তেওঁলোকৰ স্বাস্থ্যৰ প্ৰতি আপোনালোকে একেবাৰে অৱজ্ঞা নকৰিব ইয়াৰ পিছত আহিছোঁ আমি মীনৰাশিলৈ মীনৰাশিৰ বন্ধু বান্ধৱীসকলৰ এই সূৰ্য গ্ৰহণৰ ফলত শুভ প্ৰভাৱ পৰা দেখিবলৈ পোৱা যায় যিকোনো কাম আপোনালোকে হাতত ল'লে সেই কাম সম্পূৰ্ণ হৈ পৰিব আৰু নতুনকৈ আপোনালোকে ব্যৱসায়িক বাণিজ্য আৰম্ভ কৰিব বিচাৰিলেও বহু লাভৱান হ'ব পাৰিব দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলে নতুন নতুন সুযোগ সুবিধা লাভ কৰিব পাৰিব ধৰ্মীয় ক্ষেত্ৰত মধ্যম হিচাপে পাৰ হ'ব প্ৰেমত গুৰুত্বপূৰ্ণ হৈ পৰিব আপোনালোকৰ দিনটো খেল ধেমালি কৰা লোকসকলৰ কাৰণে অনুকূলতাৰ মাজেৰে পাৰ হোৱা দেখিবলৈ পাব নিবনুৱা সমস্যা হ্ৰাস পাবলৈ ধৰিব বা নতুন সুযোগ আপোনালোকে লাভ কৰিব পাৰিব কাৰ্যকৰী পৰিকল্পনা সিদ্ধি হৈ পৰিব আৰু কাৰোবাক কথা দি ৰাখিব পৰাৰ কাৰণে আপোনালোকৰ মান সন্মান লগে লগে বিশ্বাসো বৃদ্ধি পোৱা দেখিবলৈ পোৱা যাব ইয়াৰ প্ৰতিকাৰৰ বিষয়ে যদি আপোনালোকে কিবা জানিব বিচাৰে তেনেহ'লে নিশ্চয় মোক তলত কমেণ্ট কৰি জনাব যদি ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব আৰু আপোনালোকৰ বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰিব তেনেহ'লে আজিলৈ আপোনালোকৰ ওচৰৰ পৰা বিদায় লৈছোঁ নমস্কাৰ